আৰু আনহাতে বৰ্ষাকালীন অধিবেশনৰ প্ৰাক্ষণত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাসগৃহত অনুষ্ঠিত হল বিজেপি বিধায়িনী দলৰ এক বৈঠক আৰু ইয়াতে প্ৰস্তুত কৰা হল ৰণকৌশল বিৰোধীয়ে উত্থাপন কৰা ইস্যুক কেনেদৰে মোকাবিলা কৰিব এই সন্দৰ্ভত আলোচনা কৰে বিজেপি বিধায়কসকলে বৰ্ষাকালীন অধিবেশনৰ প্ৰাক্ষণত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাসগৃহত অনুষ্ঠিত হল বিজেপিৰ বিধায়িনী দলৰ বৈঠক প্ৰস্তুত কৰা হল ৰণকৌশল বিৰোধীয়ে উত্থাপন কৰা ইস্যুসমূহক কেনেদৰে মোকাবিলা কৰিব কেনেদৰে প্ৰত্যুত্তৰ দিব এই সন্দৰ্ভত আলোচনা কৰা হল বিজেপিৰ বিধায়িনী দলৰ এই বৈঠকত অহাকালি বিধানসভাত উত্থাপিত হ'বলগীয়া সকলো বিষয়সমূহ আলোচনা কৰা হল অহাকালি বিধানসভাত আমাৰ এই চলিত বিধানসভাত সাপ্লিমেণ্টেৰী ডিমাণ্ড হ'ব আৰু বিলো কেইবাখনো বিল আছে গতিকে বিলসমূহো আহিব গতিকে এই আটাই গোটেই বিষয়বিলাক আচলতে আজি ইয়াতে আলোচনা কৰা হয় আৰু সেই হিচাপত সকলো মাননীয় সদস্যই সদস্যক এই সম্পৰ্কে অৱগত কৰা হ'ল যে কি কি কেনেকুৱা ধৰণৰ বিল আহিব বা কেনেধৰণৰ প্ৰস্তাৱবিলাক আহিব এই গোটেইখিনি কথা আচলতে আজি ভালকৈ আলোচনা কৰা হ'ল আৰু সেইখিনিয়ে মেইনলি অসম বিধানসভা দিনৰ ডুব্ৰামাৰী চাপৰিত দুই ফৈদাৰ ভয়ংকৰ মারপিট ভূমি বিবাদক কেন্দ্ৰ কৰি দুই ফৈদাৰ মাজত হোৱা সংঘাতত আহত হল আঠজনকৈ লোক ইকৰামুল হুছেইন আৰু মাতব্বৰ মকতুল হুছেইনৰ পৰিয়ালৰ মাজত সৃষ্টি হল ভূমি কেন্দ্ৰিক সংঘাত মারপিটৰ মাজতে সৰৰ মাতব্বৰ হিচাপে পৰিচিত মকতুল হুছেইনে গুলীচালনা কৰাৰ অভিযোগ উত্থাপন হয় মাতব্বৰ মকতুল ৰহমানে পিষ্টলেৰে গুলীয়াই আহত কৰে ইকৰামুল নামৰ লোকজনক লগতে মাতব্বৰ গুণ্ডা বাহিনীয়ে চোকা অস্ত্ৰেৰে কৰা আক্ৰমণত মহিলাসহ আহত হৈছে কেইবাজনো লোক এই ঘটনা সন্দৰ্ভত ভুক্তভোগীৰ পৰিয়ালটোৱে ডুমডুমীয়া উপ আৰক্ষী চকীত মকতুল হুছেইনৰ লগতে একাংশৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ এই ঘটনাক কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্য অব্যাহত থাকে ইফালে স্থানীয় লোকে ইকৰামুলক ঢিং এফ আৰ ইউত ভৰ্তি কৰে যদিও চিকিৎসকে নগাঁৱলৈ প্ৰেৰণ কৰে এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হয় ভূমি কেন্দ্ৰিক বিবাদ দুই ফৈদাৰ মাজত ভয়ংকৰ মারপিটৰ ঘটনা সংঘটিত হয় ভূমি বিবাদক কেন্দ্ৰ কৰি এনে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় যি ঘটনাত আঠজনকৈ লোক আহত হৈছে ইকৰামুল হুছেইন আৰু মাতব্বৰ মকতুল হুছেইনৰ পৰিয়ালৰ মাজত সৃষ্টি হয় ভূমি কেন্দ্ৰিক সংঘাত আৰু এই ভূমি কেন্দ্ৰিক সংঘাতে এনে এক ভয়ংকৰ ৰূপ ধাৰণ কৰে পিষ্টলেৰে গুলীয়াৰ অভিযোগ উত্থাপিত হয় মকতুল হুছেইনৰ বিৰুদ্ধে মাতব্বৰ মকতুল ৰহমানে পিষ্টলেৰে গুলীয়াই আহত কৰে ইকৰামুল নামৰ লোকজনক ইতিমধ্যে ঢিং হাস্পাতালত ভৰ্তি কৰা হয় যদিও উন্নত চিকিৎসাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰা হয় ইকৰামুল নামৰ লোকজনক ভূমিকেন্দ্ৰিক বিবাদক কেন্দ্ৰ কৰি সৃষ্টি হোৱা এই উত্তেজনা বিভিন্ন বহু সময় ধৰি উত্তেজনা অব্যাহত থাকে আৰু আঠজনকৈ লোক আহত হয় মহিলাসহ এই ভূমিকেন্দ্ৰিক বিবাদত ঘটনাটো আমাৰ মাটি আমি হাল মাৰিছোঁ লগত আগতে এটা নদী কাটালৈ জগৰা হৈছে সিহঁতৰ ওপৰত কেছ আছে কেছ থাকিলে পিছত আমাৰ মাটি হাল মাৰিছোঁ সিহঁতে কৈছে যে আমি তহঁতৰ লগত কেছ খেলি আছোঁ তহঁতো কিয় মোৰ মাটি হাল মাৰিলি মই মাটি কিনি লৈছোঁ সিহঁতৰ উগ্ৰপন্থী নিচিনা মানুহ তাৰপিছত আৰু সেইবিলাকৰ বেছি মানে ইয়াততো জগৰা হৈছে মানুহ বহুত আহিছে একেলগত তিনিটা গুলি কৰিছে দুটা ওপৰত কৰিছে পিছত এটা যেতিয়া মানুহ আমাক যেতিয়া গুলি কৰিব ধৰিছে তেতিয়া সেইটো যিটো মানুহ আঘাত হৈছে সেইটো মানুহৰ ইয়াত লাগি ইয়াত লাগি মাৰিছিলে এইফালে পিছত সি এনেকৈ ভাল মাৰিলে যেতিয়া তেতিয়া সি ইয়াত লাগি গ'ল কেইজন আঘাত হৈছে এজনৰ গুলি লাগিলে আৰু সাতজনকো মাৰি আঘাত হৈছে এজনৰ এই হাতখন কাটি গৈছে